এটা যুগৰ অবসান ঘটিল। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আমাৰ মাজত আৰু নাই। তেওঁ বিদায়ৰ লগে লগে ৰাজ্যজুৰি শোকাকুল অৱস্থাৰ সৃষ্টি হৈছে। ইতিমধ্যে কেইবাটাও প্ৰান্তৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকৰ বাবে আগবঢ়াই আছো। আজি নিশাটো জি এম চি এইচতে ৰখা হ'ব তৰুণ গগৈৰ নশ্বৰতে। তাত অসংখ্য গুণমুগ্ধই ভিৰ কৰিছে আৰু তেওঁলোকে গৈ অন্তিম শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। কাইলৈ তেওঁৰ গুৱাহাটীস্থিত বাসগৃহত ৰখা হ'ব। তাৰ পাছত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত গুণমুগ্ধৰ অন্তিম শ্ৰদ্ধাঞ্জলিৰ বাবে তেওঁৰ নশ্বৰ দেহটো ৰখা হ'ব আৰু 26 তাৰিখে তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। এক শোকাকুল পৰিৱেশ, কাৰণ তৰুণ গগৈৰ ব্যক্তিত্বই সকলোকে আকৰ্ষিত কৰিছিল। তেওঁৰ সেই হাঁহিটোৱে সকলোকে এতিয়া আমনি কৰি থাকিব। তেওঁ আকৰ্ষণীয় ব্যক্তিত্বৰ এগৰাকী ব্যক্তি আছিল। তেওঁ যলৈকে গৈছিল তাতেই মানুহে জুম বান্ধি ধৰিছিল। অত্যন্ত জনপ্ৰিয়, অত্যন্ত সকলোৰে মৰমৰ এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী হেৰুৱাই এতিয়া সকলো শোকত ম্ৰিয়মান হৈ পৰিছে। সকলোৰে চকুলো বৈ আহিছে আৰু চিকিৎসালয়ৰ অন্তিম শয়নত থকা ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ইহ সংসাৰ ত্যাগ কৰাৰ এই খবৰটো বহুতেই সহ্য কৰিব পৰা নাই, কোনোৱে সহজভাৱে ল'ব পৰা নাই। কিন্তু এয়াই হ'ল নিষ্ঠুৰ নিয়তিৰ পৰিহাস, এয়াই হ'ল মৃত্যু, যাক কোৱা হয় কঠিন শিলত কটা এটা নিৰ্লোপ ভাস্কৰ্য বুলি। মৃত্যু এটা শিল্প বুলি কোৱা হয়, কিন্তু ইয়াক কঠিন শিলত কটা এটা নিৰ্লোপ ভাস্কৰ্য বুলি এইকাৰণে কোৱা হয় কাৰণ মৃত্যুক কোনেও সহজভাৱে ল'ব নোৱাৰে। আমি জি এম চি এইচৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম, ডিব্ৰুগড়ৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম, দ্য প্ৰাইম টাইমছত। লগতে তৰুণ গগৈৰ একালৰ সতীৰ্থ ত্ৰৈলোক্য ভট্টাচাৰ্য অতি ঘনিষ্ঠ বন্ধু আমাৰ সৈতে যোৰহাটৰ পৰা লাইভত থাকিব। তেওঁ যোৰহাটৰ বাসগৃহৰ পৰাও পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম, গুৱাহাটীস্থিত বাসগৃহৰ পৰাও পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম দৰ্শকসকলৰ বাবে। সকলোতে শোকাকুল পৰিৱেশ আৰু গুণমুগ্ধসকল এতিয়া কান্দি উঠিছে। তেওঁলোকে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিছে, অতীত স্মৃতিসমূহ ৰোমন্থন কৰিছে। তৰুণ গগৈৰ জীৱিত কালৰ প্ৰত্যেকটো কথা এতিয়া সকলোকে আমনি কৰিছে। এগৰাকী আদৰ্শ ব্যক্তি, যি আদৰ্শ ব্যক্তিয়ে অসমৰ বাবে কাম কৰিছিল, অসমীয়া ৰাইজৰ বাবে কাম কৰিছিল, সকলোকে এক কৰাৰ কাম কৰিছিল, সেইগৰাকী ব্যক্তিক আজি হেৰুৱাইছে অসমবাসীয়ে। অসমৰ দীৰ্ঘকালৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ, একেৰাহে 15 বছৰ অসমৰ মুখ্যমন্ত্ৰী আছিল তৰুণ গগৈ, অসমত ক্ৰমাগত 3টা কাৰ্যকালৰ প্ৰথম মুখ্যমন্ত্ৰী তৰুণ গগৈ। আমাৰ সতীৰ্থ ৰাজু জি এম চি এইচৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আছে আৰু ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই পোনপটীয়া সম্প্ৰচাৰত আছে। আমি তেওঁলোকৰ কাষলৈ যাম, কিন্তু এইখিনি মুহূৰ্তত আমি এটা বিশেষ অডিঅ' ক্লিপ দ্য প্ৰাইম টাইমছত আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। তৰুণ গগৈৰ অন্তিমটো অডিঅ' বাৰ্তা অসমবাসীলৈ, চিকিৎসালয়ৰ বিচনাত যেতিয়া তেওঁ শয্যাগত হৈ আছিল সেই সময়ত অন্তিমটো বাৰ্তা অসমবাসীলৈ কি দিছিল, এবাৰ আমি আমাৰ সন্মানীয় দৰ্শকসকলৰ বাবে আগবঢ়াইছোঁ। মঙলজী বন্ধুসকল, আজি মই প্ৰথমবাৰৰ কাৰণে সংবাদ মেল পাতিছোঁ আৰু ইয়াৰ পৰা মই জনাব বিচাৰিম যে মই এতিয়াৰ পৰা আজি সমাজকৰ্ম হিচাপে কাম কৰি আগবাঢ়ি যাই বিচাৰিছোঁ ৰাইজৰ আশীৰ্বাদ পাই। ৰাইজৰ আশীৰ্বাদ বা ভগৱানৰ আশীৰ্বাদ নোপোৱাতে আজি এই কাম মই কৰিবলৈ সম্ভৱ নহ'ল। মই আশা কৰিছোঁ অসমবাসী ৰাইজে মোক সদায় মৰম তিতাবৰবাসী মৰমটো কৰি আছেই, যোৰহাটবাসী আছেই। মই আশা কৰোঁ যে অসম ৰাইজৰ যি মৰম চেনেহ যুৱক যুৱতী ছাত্ৰ ছাত্ৰী বা বাগানৰ যিসকল স্বাস্থ্যকে হওক, গাঁৱৰ খেতিয়কে ৰোৱনী বোৱনী ছাত্ৰ ছাত্ৰী সকলো খেতিয়কে হওক, সৰু সুৰা বিজনেছ কৰা সকলো বেটৰ বাটৰভাৱে সকলো যি কাম কৰি আছে সকলো তেওঁলোকে তেওঁলোকে যিটো মৰম পাই আছোঁ সেইটোৱে মই ভাবোঁ যে আমাৰ ৰাজনীতি জীৱনৰ সেইটো মূল মন্ত্ৰ আৰু সেই
মূল মন্ত্র লৈ আমি ভবিষ্যতে কাম করি গৈ থাকি। তরুণ গগৈৰ অন্তিমটো অডিঅ' বার্তা আমি আপোনালোকৰ বাবে আগবঢ়ালো। মনত অত্যন্ত উদ্যম আছিল তেওঁৰ, তেওঁ হাৰি যাব বিচৰা নাছিল, তেওঁ ভাগৰি পৰিব বিচৰা নাছিল। চিকিৎসালয়ৰ আই চি ইউৰ বিচৰাত থাকিও এই অডিঅ' বার্তাটো তেওঁ অসমবাসীৰ বাবে আগবঢ়াইছিল। অসমবাসীৰ মৰম চেনেহ তেওঁ কামনা কৰিছিল, আগন্তুক দিনত আগবাঢ়ি যোৱাৰ পণ লৈছিল তেওঁৰ। তেওঁৰ সেই উদ্যমী মনটোক আমি চেলুট জনাইছোঁ। এইগৰাকী হ'ল অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, যি আজি আমাৰ মাজত নাই, আমাৰ মাজৰ পৰা চিৰবিদায় মাগিছে। কেইখনমান বিশেষ আলোকচিত্ৰ এয়া প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ, বিভিন্ন সময়ত তৰুণ গগৈ উঠা এইসমূহ আলোকচিত্ৰ আমি আমাৰ দৰ্শকসকলৰ বাবে আগবঢ়াইছোঁ। আজি সকলোৱে সেই অতীত স্মৃতিসমূহ ৰোমন্থন কৰিছে, তৰুণ গগৈক আকৌ এবাৰ সোঁৱৰিছে। তৰুণ গগৈ আজি আমাৰ মাজত নাই, কিন্তু তেওঁৰ আদৰ্শ সদায় জীয়াই থাকিব, সেয়া সকলোৰে মুখত আমি শুনিবলৈ পাইছোঁ এইখিনি কথা। পোনপটীয়া সম্প্ৰচাৰৰ সময় হৈছে, পোনপটীয়া সম্প্ৰচাৰত যাম গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ পৰা। আমাৰ সতীৰ্থ ৰাজু আছে লাইভত, আৰু ডিব্ৰুগড়ৰ কংগ্ৰেছ ভৱনৰ পৰা উপস্থিত আছে আমাৰ সতীৰ্থ টমাছ বুঢ়াগোহাঁই। মই প্ৰথমে ৰাজুৰ কাষলৈ যাব বিচাৰিছোঁ। ৰাজু, অত্যন্ত এটা দুখৰ দিন, এক দুৰ্ভাগ্যজনক খবৰ আহিল আজি সন্ধিয়া 5:34ৰ লগে লগে। সকলো প্ৰাৰ্থনা যেন অসাৰ হ'ল, প্ৰাৰ্থনাই যেন কাম নিদিলে, তৰুণ গগৈৰ এই দেহাৱসান সঁচাকৈ এক দুখজনক। ৰাজু বৰুৱা, চাওক, সঁচাকৈয়ে প্ৰাঞ্জল, অসমৰ ৰাজনীতিত যদি বৰ্তমানলৈকে চোৱা যায় তেনেহ'লে যাক অদ্বিতীয় বুলি ক'ব পাৰি সেইজনেই হৈছে অসমৰ ৰাজনীতিত অদ্বিতীয় ব্যক্তি তৰুণ গগৈ। আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মৃত্যুৰ পিছতেই ইয়াত এক শোকাকুল পৰিৱেশ বৰ্তমান বিৰাজ কৰিছে। জি এম চি এইচত যিহেতু আমি উপস্থিত আছোঁ, আৰু জি এম চি এইচত এতিয়াও প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নশ্বৰ দেহ ৰখা হৈছে, আৰু কাইলৈ পুৱাৰ ভাগতহে প্ৰথমতে তেওঁৰ যি চৰকাৰী বাসগৃহ আছে সেই চৰকাৰী বাসগৃহলৈ নশ্বৰ দেহ লৈ যোৱা হ'ব। তাৰপিছতে তেওঁৰ নশ্বৰ দেহ নিয়া হ'ব সচিবালয়লৈ, যিহেতু সচিবালয়ে তেওঁৰ 15 বছৰীয়া এটা ৰাজনৈতিক পৰিক্ৰমা, তেওঁ মুখ্যমন্ত্ৰী হিচাপে থকা যি পৰিক্ৰমা আছিলে সেই পৰিক্ৰমা তাত জড়িত হৈ আছে, গতিকে তালৈ লৈ যোৱা হ'ব। আৰু তাৰপিছতে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক নিয়া হ'ব এটা মন্দিৰলৈ। মন্দিৰটো কি হ'ব সেইটো এতিয়ালৈকে কোৱা হোৱা নাই, এটা মছজিদলৈ নিয়া হ'ব, দৰগাহলৈ তেওঁলোক নিয়া হ'ব। গতিকে এই ধৰ্মীয় যিখিনি তেওঁৰ যি ধৰ্মনিৰপেক্ষতাৰ যিটো কথা কোৱা হৈছে যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ সকলোৰে সৈতে জড়িত আছিলে, তেওঁ ধৰ্মনিৰপেক্ষভাৱে সকলোৰে সৈতে জড়িত আছিলে, তাৰ বাবে তেওঁক কেনেধৰণে মন্দিৰ মছজিদ দৰগাহ এইসমূহলৈ তেওঁক লৈ যোৱা হ'ব। আৰু তাৰপিছতে তেওঁৰ নশ্বৰ দেহ লৈ যোৱা হ'ব ৰাজীৱ ভৱনলৈ, আৰু ৰাজীৱ ভৱনলৈ নিয়াৰ পিছতে তেওঁৰ নশ্বৰ দেহ নিয়া হ'ব কলাক্ষেত্ৰলৈ। অৰ্থাৎ আমি যদি আজিৰ দিনটোতে চাওঁ, যদি গুণমুগ্ধৰ সংখ্যা চোৱা যায় তেনেহ'লে ইয়াত এই মুহূৰ্তটো ইয়াত যথেষ্ট সংখ্যক লোকে ইয়াত বৰ্তমান বিৰাজ কৰিছে। আৰু তাত আমি যদি চাওঁ তেনেহ'লে কোনো ৰাজনৈতিক দল বুলি নাই, তেওঁ যিহেতু কংগ্ৰেছক তেওঁ প্ৰতিনিধিত্ব কৰিছিল, কংগ্ৰেছ বুলি নাই, কিন্তু ইয়াত বিজেপিৰ লোকসকলো আহিছে বা অন্য অসম গণ পৰিষদৰ লোকসকলকো আমি ইয়াত দেখিবলৈ পাইছোঁ, বা স্থানীয় যিসকল লোক ইয়াত বা তেওঁক যিসকলে ভাল পায় যোৰহাটকে ধৰি ডিব্ৰুগড়কে ধৰি বিভিন্ন জিলাৰ পৰা লোক আহিছে, আৰু লোক আহি গুণমুগ্ধ হয় তেওঁক এবাৰ চাব তেওঁক বিচাৰিছে। তাৰ বাবেই কলাক্ষেত্ৰত সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে শংকৰদেৱ কলাক্ষেত্ৰত তেওঁৰ নশ্বৰ দেহ ৰখা হ'ব, তেওঁক যাতে সকলোৱে গুণমুগ্ধ হয় সেই শ্ৰদ্ধা জ্ঞাপন কৰিব পাৰে। আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ যদি আমি গোটেই পৰিক্ৰমাটো চাওঁ, ৰাজনৈতিক পৰিক্ৰমা, তেওঁ 1971 চনৰ পৰা, তেওঁ ইন্দিৰা গান্ধীৰ সময়ৰ পৰা এতিয়ালৈকে তেওঁ প্ৰথম তেওঁ সাংসদ হৈছে, কলিয়াবৰ যোৰহাটক তেওঁ প্ৰতিনিধিত্ব কৰিছে, তেওঁ মাৰ্ঘেৰিটাৰ পৰা তেওঁ বিধায়ক হৈছে, বা বিভিন্ন স্থানৰ পৰা তেওঁ তেনেধৰণে তিতাবৰৰ পৰা বিধায়ক হৈ তেওঁ 3 বাৰকৈ মুখ্যমন্ত্ৰী হৈছে, আৰু অসমৰ ৰাজনীতিত 3 বাৰকৈ মুখ্যমন্ত্ৰী হোৱা তেওঁ প্ৰথমগৰাকী ব্যক্তি। আৰু এইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, যি সকলোৰে মাজত জনপ্ৰিয়তা তেওঁৰ বৰ্তাই ৰাখিবলৈ সক্ষম হৈছে, সেইগৰাকী জনপ্ৰিয় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নশ্বৰ দেহত শ্ৰদ্ধা জনাবৰ বাবে সকলোৱে এতিয়া এনেধৰণে অপেক্ষা কৰিছে। আৰু মোৰ সতীৰ্থ সাংবাদিক বলেনো আছে ইয়াত, বলেনো ৰাতিপুৱাৰ পৰা আছে, বিপুল বৰ্মন আছিলে ইয়াত, ঠিক একেদৰে ইয়াত ভাস্কৰ হাজৰিকায়ো ইয়াত বাতৰি সম্প্ৰচাৰ কৰিছে। তেতিয়া আমি পুৱাৰ ভাগৰ পৰা সেই যিটো স্ৰোত দেখা পাইছোঁ যে বিভিন্নজন ইয়ালৈ আহিছে, ইয়াত সোঁত বৈছে সকলোৱে। আৰু আমি বিশেষকৈ যদি আমি চাওঁ আজিৰ দিনটোত, আমি যেতিয়া অজন্তা নেওগৰ আমি ভাষ্য সংগ্ৰহ কৰিছিলোঁ, অজন্তা নেওগৰ চকুত আমি চকু পানী দেখিছিলোঁ, আৰ পি শৰ্মা তেওঁ কেইদিনমান পূৰ্বেহে যিহেতু কংগ্ৰেছত যোগদান কৰিছে, কিন্তু তেওঁ পূৰ্বৰ কথা তেওঁ এই মুহূৰ্তত তেওঁ আজি তৰুণ গগৈৰ নশ্বৰ দেহ চোৱাৰ পিছত তেওঁ সেই কথা ব্যক্ত কৰিছে যে তেওঁ কেনেধৰণে তেওঁৰ মনৰ মাজত তৰুণ গগৈ শিপাই আছে। গতিকে প্ৰত্যেকগৰাকী অসমৰ ৰাজনীতিত মই এইবাবে
কৈছো যে রাজনৈতিক যেটো পরিক্রমা সেই রাজনৈতিক পরিক্রমা তরুণ গগৈতকে হয়তো আনৰ মাত্র দেখা পোৱা নাযায়। এক বর্ণাঢ্য পরিক্রমা রাজনৈতিক পরিক্রমা তরুণ গগৈ আছে আৰু মই সেইভাবেই কৈছো যে অসমৰ রাজনীতিত এতিয়ালৈকে প্রাঞ্জল যদি কোৱা যায় কাৰোবাক তেনেহলে অদ্বিতীয় বুলি যদি কব পাৰো রাজনৈতিক ক্ষেত্রখনত তেনেহলে অদ্বিতীয় সেইগৰাকী হৈছে তরুণ গগৈ। প্রাঞ্জল নিশ্চয় অদ্বিতীয় রাজু, অদ্বিতীয় এগৰাকী নেতা, রাজনৈতিক নেতা, রাজনৈতিক ব্যক্তিত্ব তরুণ গগৈ, আজি আমি হেরাইছো, সকলোরে প্রিয় আছিল তেও। রাজু আমার সুত লাইনত থাকিব আপুনি, যেহেতু রাজ্যজুড়ি এতিয়া শোকর এক বার্তা আমি দেখিলে পাইছো, বিভিন্নজনে নিজৰ মনৰ ভাব প্রকাশ করেছে, অতীত স্মৃতিসমূহ রোমন্থন করেছে, সেয়ে প্রত্যেকটো প্রান্তলৈ যোৱাটো আমার দায়িত্ব। এবার ডিব্রুগড়লৈ যাব বিচাৰিছো, আমার সতীর্থ তমাস বুঢ়াগোহাঁই লাইভত আছে ডিব্রুগড়তো, সকলোৱে প্রার্থনা করেছে তরুণ গগৈর আত্মার শান্তি কামনা করে। তমাস গৈছো আপনার কাষলৈ। হয় নিশ্চয় প্রাঞ্জল, বর্তমান মই রাজীব ভবনত উপস্থিত আছো ডিব্রুগড়, আর ইয়াত দেখা পাওয়া গেছে এক শোকাকুল পরিবেশ, আর বর্তমান শ্রদ্ধাঞ্জলি এক অনুষ্ঠান ইয়াত অনুষ্ঠান করেছে। ইয়াত কেইবাগছিও চাকি জ্বলায় এইদরে এতিয়া তরুণ গগৈ আত্মার সদগতির কারণে প্রার্থনা করেছে, সেই দৃশ্য মই দেখাবলৈ চেষ্টা করছো। আর যখন ইয়াত কর্মী আছে কংগ্রেস কর্মী আজি যেন সকলকে কন্দুয়াই গেছে তেখেতর এই বার্তার পিছতে, মই কথা পাতিবলৈ চেষ্টা করম, যেহেতু এজন মহান নেতার মহাপ্রাণ সকলের বাবে দুঃখর বিষয় আজির দিন, কারণ তিনবারকে তখন যেহেতু মুখ্যমন্ত্রী আছিল, কি কব আজির দিন? হয়, আমি আজি অসমবাসী হিসাবে অতি মর্মাহত হয়েছো, এজন মহান ব্যক্তি যে মহাপ্রাণ, আমি কেতিয়াও আশা করা নাছিলো আমার মাজের পর স্যার ইমান সোনকালে বিদায় মারিব বলে, কাল করোনার গ্রাহত পড়ি প্রসবর্তী হয়ে মৃত্যু সুত্রে যুঁজি যুঁজি অবশেষত এখন শক্তিশালী সত্তায় আজি হার মানিলে, গতি আমি অসমবাসী হিসাবে আজি অতিক মর্মাহত হয়েছো, কারণ রাইজে পুনের মুখ্যমন্ত্রী হিসাবে বিচারিছিল, 15 বছরক যীর্ঘ সময় এটা খুব সুন্দরভাবে কার্যভার চলাই শান্তি প্রতিষ্ঠা করার উন্নয়ন ধারা বয়াই নিবল সক্ষম হয়েছিল, গতি আমি আশাবাদী আশা করছিল যে পুনের 2021 চনত স্যারে একটা শক্তিশালী নেতৃত্ব বহন করে পুনের কংগ্রেস দলক ক্ষমতালে অনার ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা পালন করব। তখন মনের ফলের যথেষ্ট শক্তিশালী আছিল, আমি দেখিছিল যে যেটা ICU বিছনাত আছিল তথাপিও তখেতে বার্তা পঠাই আছিল রাইজলৈ, তখেতর যুঁজার একটা মন আছিল, আর নিশ্চয় তারপর শিকিবলীয় যথেষ্টখিনি আছে, তখেতে যথেষ্টখিনি দি গেছে বা করে গেছে, কি কব আজির দিন? কোর স্যার যথেষ্ট পড়ছে নিশ্চয়। গগৈ স্যারের বিষয়ে যদি আমি কব যাও, যেটা যুঁজারু হত্যা আসলে এজন প্রকৃত যুঁজারু, এজন প্রকৃত লিডার আসলে, কারণ এজন পঞ্চায়েতর ওয়ার্ড মেম্বারপর গৈ পেলায় এজন রাজ্যর নিচিনা এখন রাজ্যর মুখ্যমন্ত্রী হওয়াটো আমি সহজভাবে কব গেলে ইমান সহজ সরল কথা নহয়, আর পঞ্চায়েত ওয়ার্ড মেম্বারপর গৈ পেলায় 15 বছর কাল পর্যন্ত শাসন করবলে সক্ষম হয়েছিল, আর শাসনকালটো উন্নতির বুরঞ্জিত একটা সোণালী আখরে লিখা থাকিব বলে আমি ভাবু, কারণ আমি আমার জীবনকালত আমি যে দেখি আজি পর্যন্ত মুখ্যমন্ত্রী হিসাবে ভার লওয়ার পিছতে যিখিনি উন্নতি সাধন হয়েছে, আর সাধারণ রাইজর হকে যে চিন্তা করেছিল, আর আমি বোধ হয় আশা করো নিচি আরও এজন কোনোবা আমার মুখ্যমন্ত্রী আমি পাম, কিন্তু আমি তথাপিও বেশি আশাবাদী আছি আজি প্রায় আমি বড় দুঃখিত। ডিব্রুগড় রাজীব ভবন দৃশ্য, আর যেহেতু শোকস্তব্ধ, আর বন্তি প্রজ্বলন করেছে তেওঁলোকে। তমাস আপনি লাইনত থাকুক আমার সঙ্গে, লগতে আমার সতীর্থ রাজুকো লাইনত থাকবলে অনুরোধ করেছো। এবার মই তরুণ গগৈর একালর ঘনিষ্ঠ বন্ধু ত্রৈলোক্য ভট্টাচার্যর কাষলৈ যাব বিচাৰিছো, যোৰহাটৰ পৰা তেওঁ আমার সঙ্গে পোনপটীয়া সম্প্রচারত আছে। ভট্টাচার্য ডাঙরী, আপনার স্বাগতম জানাইছো, এটা অত্যন্ত দুঃখজনক দিন, কবলৈ ভাষা নাই কারোরে, আপনি কেনেধরনের অতীত স্মৃতিসমূহ রোমন্থন করব, তরুণ গগৈর সঙ্গে একালর সময়বোৰ কেনেধরনে পার করেছিল? মই প্রথমতে আপনার নিউজ 18 চ্যানেলের যোগে আজ তখেতর এই বিয়া নিউজটি পাই মই বড় মর্মাহত হয়েছো, আর তখন অতি মোর মরমর অতি অন্তর অতি শ্রদ্ধার লোক আসে তখন মৃত্যুতে আজ বড় মর্মাহত হয়েছো প্রথমতে,
আৰু আপোনালোকৰ চেনেল নিউজ এইটিনৰ চেনেলৰ যোগেদি মই আজি তেখেতক শেষ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই মোৰ বক্তব্য আৰম্ভ কৰিবলৈ মই লৈছোঁ। মই তেখেতক 1982 চনৰ পৰা তেখেতৰ লগত মোৰ সমান্তৰা ঘটিছিলে পাইছিলোঁ। তেখেতৰ লগত তেখেতে সেই সময়ত প্ৰয়াত বিজয় কৃষ্ণ সন্দিকৈ ডাঙৰীয়া, পদ্ম শৰ্মা আৰু তৰুণগৈ ডাঙৰীয়া এই তিনিওজন লোক একেলগে হৈ পেলাই তেওঁ জাতীয় সীমান্ত ৰক্ষা পৰিষদ নামেৰে এটা সংগঠন খুলিছিলে। সেই সময়ত চাইনিজ এগ্ৰেশ্যন চলি আছিলে আৰু সেই সংগঠনৰ জৰিয়তে তেখেতে জোৱানসকলৰ উপকাৰৰ কাৰণে বহুতখিনি তেখেতলোকৰ জৰিয়তে কাম কৰিছিলে। আমি মাত্ৰ সহায় কৰি গৈছিলোঁ আৰু সেই পৰিষদৰ যোগেদি তেখেতলোকক যথেষ্ট পপুলাৰিটি অৰ্জন কৰিছিলে আৰু তেখেতলোকে নাম কিনিবলৈ অৰ্জন কৰিছিলে। হাজাৰ হাজাৰ মানুহ আহি সেই অনুষ্ঠানলৈ জন কৰিছিলেহি। তেখেত যোৰহাট ল কলেজৰ প্ৰায় 82 চনমানৰ পৰা প্ৰতিষ্ঠাপক অধ্যাপক আছিলে আৰু লগতে সেইটো যোৰহাট ল কলেজৰ এজন ভাইচ প্ৰিন্সিপাল আছিলে আৰু লগে লগে তেখেতৰ অকালিত জীৱনো লগে লগে কৰি গৈছিলে। তেখেত আচলতে তেখেতে এই পলিটিকেল জীৱনটো আৰম্ভ হৈছিলে 1968 চনত যোৰহাটত প্ৰথমবাৰৰ কাৰণে যোৰহাট পৌৰসভাৰ ৱাৰ্ড কমিশ্যনাৰ উঠিছিলে। সেই সময়ত 3 নম্বৰ ৱাৰ্ড আছিলে আৰু বৰ্তমানৰ 10 নম্বৰ আৰু 11 নম্বৰ ৱাৰ্ড দুটা একেলগে কৰিবলৈ 3 নম্বৰ ৱাৰ্ড আছিলে। তেতিয়া আজিৰ নিচিনা ইলেকশ্যন নাছিলে, নিৰ্বাচন নাছিলে। তেতিয়া চাৰিজনে কণ্টেষ্ট কৰিছিলে নিৰ্বাচনত। সেই চাৰিজনৰ ভিতৰত তৰুণদাই প্ৰথম সংখ্যাগৰিষ্ঠতা হিচাপে জয়লাভ কৰিছিলে আৰু লগতে দেৱপ্ৰসাদ বৰুৱাই জয়লাভ কৰি পেলাই জয়লাভ কৰিছিলে আৰু তেতিয়াৰ পৰাই তেখেতলোকৰ এই পলিটিকেল জীৱন তেখেতলোকে বিশেষভাৱে আৰম্ভ হৈছিল। হয় হয়, ত্ৰৈলোক্য ভট্টাচাৰ্য ডাঙৰীয়া, আপুনি যিহেতু বহু ওচৰৰ পৰা তৰুণ গগৈক পাইছিলে, মোৰ এটা প্ৰশ্ন আছে। কাৰণ সেয়া হয়তো 1968 চনৰ কথা, মই যদি ভুল কৰা নাই, 1968 চনত বিমান দুৰ্ঘটনাৰ পৰা দৈৱক্ৰমে ৰক্ষা পৰিছিল তৰুণ গগৈ আৰু তেওঁৰ 4 সতীৰ্থ। সেইখিনিৰ কথা অলপ যদি আপুনি আমাৰ দৰ্শকসকলক কয়, এক ভয়াৱহ এটা স্মৃতি আছিল 1968 চনৰ সেইটো। হয় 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 হয়, তৰুণ গগৈ ডাঙৰীয়া মোৰ দাদা হিচাপে যাক মই কওঁ, প্ৰয়াত পদ্ম শৰ্মা, প্ৰয়াত আমাৰ বিজয় কৃষ্ণ সন্দিকৈ ডাঙৰীয়া, আমি এই চাৰিজনেই যলৈকে যাওঁ যি কৰোঁ একেলগেই কাম কৰি থাকোঁ লগত। মই আমি চাৰিজন দেল্হীলৈ যাবলৈ প্লেনৰ পৰা যাবলৈ বিচাৰিছিলোঁ যোৰহাট মন্দিৰৰ পৰা এয়াৰড্ৰমৰ পৰা। প্লেনখন আহিব লাগিছিলে 12টা বজাত দিনৰ, কিন্তু প্লেনখনৰ এটা ইঞ্জিন আগৰ পৰা বেয়া আছিলে আৰু এটা ইঞ্জিনে প্লেনখন চলাই আছিলে। সেইখনো গুৱাহাটীত অলপ দেৰি মানে বেয়া হোৱাৰ কাৰণে তাত ৰিপেয়াৰিং কৰিবলগীয়া হ'ল। ৰিপেয়াৰিং কৰাৰ পিছত সেই প্লেনখন আহি যোৰহাট পালেহি। আমি 2টা বজাত আমি প্লেনখনত উঠিলোঁ আৰু প্লেনত যাবলৈ আৰম্ভ কৰিলোঁ। অলপ দেৰি পিছত আমি গুৱাহাটী পালোঁ, গুৱাহাটীলৈকে ঠিকে আছে। গুৱাহাটীৰ পৰা আকৌ পুনৰ আমি যাব উৰিবলৈ আৰম্ভ কৰিলোঁ। ঠিক কেলকাতা আৰু গুৱাহাটীৰ মাজত কোনোবাডোখৰ জেগাত প্লেনখনে লাহে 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 দৰং বৰংগত তললৈ নামিবলৈ আৰম্ভ কৰিলে। কি হৈছে কোনো গম নাপায়। মই খিৰিকীখনত দাঁতিতে বহি থকাৰ কাৰণে মই বস্তুটো কিনো হৈছে তাকে চাই ইফাল সিফালে চাইছোঁ, কিন্তু ইটো ইজনে সিজনে মুখলৈ চাইছে, কিন্তু কোনো একো প্ৰকাশ কৰা নাছিলে। শেষত গৈ পেলাই দেখিলোঁ প্লেনখন আহি পেলাই একদম গছ তলৰ মাটিৰ গছৰ ওচৰ পাইছেহি। এনেকুৱাতে প্লেনখনে হঠাৎ সুস্থিৰ হৈ পৰে সি লাহে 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 উঠি যাবলৈ আৰম্ভ কৰি কেলকাতা এয়াৰ হেৰিয়াত নামিলেগৈ, বন্দৰত নামিলেগৈ। তেতিয়া আমাক হোষ্টেজগৰাকীয়ে ক'লে যে আপোনালোকে প্লেনখন চেঞ্জ কৰিব লাগিব, এইখন প্লেনৰ সৈতে আপোনালোকে দিল্লী যাব নোৱাৰিব। তেতিয়া সকলোৱে প্ৰশ্ন কৰিলে কিয় প্লেনখন চেঞ্জ কৰিব লাগে। তেতিয়া ক'লে যে আমি যিখন প্লেনত উঠি আহিছিলোঁ সেই প্লেনখনৰ এটা ইঞ্জিন আগৰ পৰা বেয়া, মাত্ৰ এটা ইঞ্জিন আজি বহুদিন ধৰি চলি আছিলে, কিন্তু
গুৱাহাটীত তাক ৰিপেয়াৰিং কৰি আমি লৈ গৈছিলোঁ। ঘূৰি আহোঁতে সেই যিটো ইঞ্জিনত চলি আছিলে সেই ইঞ্জিনটো বন্ধ হৈ গ'ল। যেতিয়াই বন্ধ হৈ গ'ল পাইলটৰ কোনো উপায় নাছিলে, বহুত চেষ্টা কৰিছে একো কৰিব নোৱাৰিলে, প্লেনখন লাহে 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 তললৈ নামি আহিলে, আমি সম্ভাব্য মৃত্যুৰ ওচৰ পাইছিলোঁগৈ। ঠিক তেখেতৰ কিনো বুদ্ধি বহল ক'ব নোৱাৰোঁ, তেখেতে সেই নচলা ইঞ্জিনটোৰ চুইচটো টিপা মাৰি দিলে আৰু প্লেনখন চলিবলৈ আৰম্ভ কৰিলে। লাহে লাহে গৈ পেলাই আমি কেলকাতা পালোঁগৈ। তেতিয়া অৱস্থাগৰাকীয়ে ক'লে যে আমি সম্ভাব্য এটা মৃত্যু মুখৰ পৰা হাত সাৰি আহিছোঁ, দৈৱক্ৰমে ৰক্ষা পৰিছে আমাৰ মাজত। নিশ্চয় ত্ৰৈলোক্য ভট্টাচাৰ্য ডাঙৰীয়া, এটা ভয়াবহ স্মৃতি সেয়া, আৰু তৰুণ গগৈ দেৱৰ সৈতে আপোনাৰ সেয়া অভিজ্ঞতা আছিল, কিন্তু আজি সেইগৰাকী তৰুণ গগৈ আমাৰ মাজত নাই। সকলোৱে তৰুণ গগৈ আত্মাৰ চিৰশান্তি কামনা কৰিছে। মই ভট্টাচাৰ্য ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ এইখিনি সময় আমাক দিয়াৰ বাবে। দ্য প্ৰাইম টাইম শ্ব' চলি থাকিব, পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াই ৰাখিম, কিন্তু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। যুগৰ অৱসান ঘটিল, সকলো এতিয়া শোকত ম্ৰিয়মান হৈ পৰিছে। আমি শেহতীয়া আপডেটসমূহ আপোনালোকক জনাব বিচাৰিছোঁ। তৰুণ গগৈৰ নশ্বৰ দেহ আজি নিশাটো জি এম চি এইচতে ৰখা হ'ব। কাইলৈ পুৱাৰ ভাগত তেওঁৰ চৰকাৰী বাসগৃহলৈ নশ্বৰ দেহ লৈ যোৱা হ'ব। চৰকাৰী বাসগৃহৰ পৰা লৈ যোৱা হ'ব সচিবালয় আৰু ৰাজীৱ ভৱনলৈ। পৰিদৰ্শন কৰাব এটা মন্দিৰ, এটা মছজিদ, গুৰুদ্বাৰ আৰু গীৰ্জা। তাৰপিছত লৈ যোৱা হ'ব কলাক্ষেত্ৰলৈ। 26 নৱেম্বৰতহে শেষকৃত্য সম্পন্ন কৰা হ'ব বুলি আমি জানিব পাৰিছোঁ। আকৌ পোনপটীয়া সম্প্ৰচাৰ সময় হৈছে জি এম চি এইচত। এতিয়াও নিশা 8:21 পাৰ হৈছে। এই মুহূৰ্তটো বহু লোকৰ ভিৰ হৈ আছে তাত। আমাৰ সতীৰ্থ ৰাজু আৰু বলেন তাত উপস্থিত আছে। পুনৰবাৰ বলেন আৰু ৰাজুৰ কাষলৈ গৈছোঁ। আমি যোগাযোগ স্থাপন কৰিম বলেন আৰু ৰাজুৰ সৈতে, লগতে টমাছ বুঢ়াগোহাঁই ডিব্ৰুগড়ৰ পৰা আছে। গৌতম এতিয়া আগবাঢ়িছে যোৰহাটৰ তৰুণ গগৈৰ বাসগৃহ, যোৰহাট নগৰৰ নাজিৰ আলিত যিটো বাসগৃহ অৱস্থিত, সেই বাসগৃহলৈ গৌতম গৈ আছে। আমি তাৰ পৰাও পোনপটীয়া সম্প্ৰচাৰ আপোনালোকৰ বাবে আগবঢ়াম। অসমৰ দীৰ্ঘকালৰ মুখ্যমন্ত্ৰী তৰুণ গগৈক হেৰুৱাই আজি সকলো শোকাহত হৈ পৰিছে। একেৰাহে 15 বছৰ অসমৰ মুখ্যমন্ত্ৰী আছিল তৰুণ গগৈ। অসমত ক্ৰমাগত 3টা কাৰ্যকালৰ তেওঁ প্ৰথম মুখ্যমন্ত্ৰী। 18 মে 2001 চনৰ পৰা 24 মে 2016 চনলৈ তেওঁ মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল। ইফালে মুখ্যমন্ত্ৰী হোৱাৰ আগত তেওঁ কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল। পি ভি নৰসিংহ ৰাও মন্ত্ৰীসভাৰ তেওঁ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব লাভ কৰিছিল স্বতন্ত্ৰ। খাদ্য আৰু খাদ্য সংসাধন উদ্যোগৰ কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰীৰ দায়িত্ব তেওঁ লাভ কৰিছিল স্বতন্ত্ৰভাৱে। সেয়া 1991 চনৰ পৰা 1996 চনৰ কথা। মুঠতে লোকসভাৰ 6 বাৰৰ সাংসদ আছিল তৰুণ গগৈ। আমি কেইখনমান বিশেষ আলোকচিত্ৰ দেখুৱাই আছোঁ তৰুণ গগৈৰ এটা সময়ৰ। এয়া আছিল এটা যুগ যি সময়ত তৰুণ গগৈ ডেকা আছিল আৰু তৰুণ গগৈ অসমৰ ৰাজনীতিক এক অনন্য দিশলৈ লৈ যাবলৈ সক্ষম হৈছিল। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মৃত্যুত এতিয়া তিতাবৰবাসীও শোকস্তব্ধ হৈ আছে, কাৰণ তিতাবৰক তেওঁ প্ৰতিনিধিত্ব কৰিছিল। তিতাবৰৰ পৰা তেওঁ জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত হৈছিল। জন্মস্থানতেই প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ শেষকৃত্য সম্পন্ন কৰাৰ আহ্বান জনাইছে তিতাবৰবাসীৰ লগতে তিতাবৰ কংগ্ৰেছে। তিতাবৰৰ ৰাজীৱ ভৱনত অৰ্ধনমিত কৰা হৈছে দলীয় পতাকা। শোকত ভাগি পৰিছে কংগ্ৰেছ কৰ্মীসকল। তিতাবৰবাসীয়ে তেওঁৰ নশ্বৰ দেহ তিতাবৰলৈ আনিবৰ বাবে অনুৰোধ কৰিছে। 5:34 বজাত যিটো অসমৰ ৰাজনীতিৰ পুৰুদ্ধা ব্যক্তি, অসমৰ ৰাজনৈতিক আকাশৰ জীৱন্ত কিংবদন্তী তিতাবৰৰ ৰত্নগৰ্ভা, তিতাবৰৰ সুযোগ্য সন্তান গগৈ ছাৰ আমাৰ মাজৰ পৰা চিৰবিদায় মাগিলে, তেখেতৰ আত্মা তিতাবৰবাসীৰ মাজত সদায় একাত্ম হৈ থাকিব। আৰু অসমৰ যিখন গতিশীল অসমক আজি পৰ্যায়ৰ পোৱালেহি সেই আঁৰৰ মানুহজনেই তৰুণ গগৈ আছিল। অসমত এনেকুৱা বহু সমষ্টি আছে যি সমষ্টি কোনো অসমৰ ৰাইজে আজিলৈকে নাম শুনা নাই। তিতাবৰ এটা সমষ্টি যি সমষ্টিৰ নাম সমগ্ৰ ভাৰতবৰ্ষত বিখ্যাত কৰিলে সেইজনে আছিল তৰুণ গগৈ। আৰু তৰুণ গগৈৰ কাৰণে আজি তিতাবৰবাসী সমগ্ৰ ভাৰতবৰ্ষত চিনি পোৱা হ'ল। তেখেত আছিল ৰাষ্ট্ৰবাদী নেতা, তিতাবৰৰ সুযোগ্য সন্তান, অসমৰ ৰাজনৈতিক আকাশৰ জীৱন্ত কিংবদন্তী, আমাৰ মাজৰ পৰা হেৰাই গ'ল। আজি আমাৰ তিতাবৰবাসী কি হৈছে, আমি কি দুখত আছোঁ বুজাবলৈ। আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ ধাৰাবাহিক গতিত চলি থাকিব, কিন্তু এইখিনিতে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। জি এম চি এইচৰ টীম যিদৰে এই কোভিডৰ লগত যুঁজিলে তাৰ বাবে মই
তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছো। লগতে আমাৰ দলীয় নেতৃত্ব সদায় প্ৰাক্তন মুখ্যমন্ত্রী ডাঙৰিয়াৰ খবৰ লবলৈ আহিছিল, লগতে বৰ্তমানৰ চৰকাৰ তেওঁ নিজৰ ফলৰ পৰা যথেষ্ট সহায় আগবঢ়াই দিছে, মুখ্যমন্ত্রী কাৰ্যালয়ৰ পৰাই হওক, স্বাস্থ্যমন্ত্রী কাৰ্যালয়ৰ পৰাই হওক, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো। প্ৰাক্তন মুখ্যমন্ত্রী তেওঁ বহুত কষ্টৰ মাজেদি এই যুদ্ধটো তেওঁ যুঁজি আছিল, আৰু মই ভাবোঁ যে তেওঁ এই অন্তিম নিজৰ অন্তিম যুদ্ধটো তেওঁ বিজয় হ'ল। নিশ্চয় কৰোণা আৰু কৰোণা আগত তেওঁলোকৰ যি হাৰ্ট লাং যি প্ৰি এক্সিষ্টিং কণ্ডিশ্যন আছিল, নিশ্চয় কোভিড অহা পিছত তেওঁক যথেষ্ট শাৰীৰিকভাৱে দুৰ্বল কৰিলে। তথাপিও কৰোণাৰ তেওঁ দেহটো লৈ গৈছে, কিন্তু তেওঁ মানসিক যে মনোবল, মানসিক মনোবল শেষ পৰ্যায় তেওঁ লগত আছিল, মানসিকভাৱে তেওঁ ষ্ট্ৰং আছিল, পজিটিভ আছিল, তেওঁ গিভ আপ কৰা নাছিল, হাৰ মানা নাছিল। আৰু সেইকাৰণে মই ভাবোঁ এই শেষ ৰণতো তেওঁ বিজয় হৈছে। যোৱা কিছু দিনৰ পৰা তেওঁৰ অৱস্থা ভাল নাছিল, গা আৰু বেয়ালৈ গৈ আছিল, আৰু গা আৰু বেয়া হৈ গৈছিল। তথাপিও মই ভাবোঁ যিহেতু তেওঁৰ ছোৱালী বাহিৰত আছিল, ছোৱালী গুৰিয়াৰ কাৰণে তেওঁ ৰৈ আছিল, আৰু যেতিয়া তেওঁৰ ছোৱালী আহিল, নাতি আৰু নাতিনী আহিল, আমাক সকলক বিদায় দি গ'ল। এই বছৰ মোৰ ভাৱে অদ্ভুত, ভগৱানে মোৰ ঘৰত ছোৱালী জন্ম দিল, কিন্তু ভগৱানে মোৰ দেউতাক লৈ গ'ল। এইটো এই সময়ৰ সত্য, আৰু ভগৱানৰ নিৰ্দেশ মৰ্মে মই গ্ৰহণ কৰিছোঁ। শেষত তেওঁ পুত্ৰ হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ। তেওঁ এজন দেউতা হিচাপে গোটেইখিনি দায়িত্ব সামৰিলে, এজন যুৱক হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ। তেওঁ গোটেই সামাজিক জীৱন নিশা হৈ থাকিল,
আৰু এজন সমাজ সেৱক হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ কিয় তেওঁ তিতাবৰ যোৰহাটৰ পৰা সমগ্ৰ অসম উজনিৰ পৰা নামনিলৈকে ব্ৰহ্মপুত্ৰৰ পৰা বৰাকলৈকে তেওঁ যি প্ৰভাৱ এৰি থৈ গৈছে মই তেওঁৰ বাবে গৌৰৱ অনুভৱ কৰোঁ আৰু মোৰ সমগ্ৰ ৰাইজবাসীলৈ আহ্বান এই সময়ত বিভিন্ন ছবি ওলাব তেওঁৰ ছবি যিহেতু তেওঁ তিনি মাহ পিছত নিশ্চয় অলপ দুৰ্বল দেখা পাব কিন্তু মোৰ অসমবাসী ৰাইজলৈ এটাহে আহ্বান কি আজি বৰ্তমানৰ তেওঁৰ ছবিটো নহয় বা বৰ্তমানৰ নহয় সময়টো নহয় কিন্তু তেওঁ যে সদায় তেওঁৰ মুখখনত যে এটা হাঁহি থাকে সেই হাঁহিটো অসমবাসী ৰাইজে মনত ৰাখিব সদায় তেওঁৰ হাঁহি আমাৰ মাজত থাকিব তেওঁ শৰীৰ আমাৰ মাজত নাথাকিলেও তেওঁ যি দিয়া যোৱা আদৰ্শ শিক্ষা সদায় আমাৰ মাজত থাকিব আৰু ময়ো শেষত তেওঁ পুত্ৰ হৈ ক'বলৈ বিচাৰিছোঁ যে তেওঁ সদায় মোৰ আত্মাত থাকিব আৰু তেওঁ হৰি নাথাকিলেও মই জানো মোৰ মনত যে কেতিয়াবা এটা প্ৰশ্ন বা বিপদ আহিলে তেওঁৰ মাতটো মই শুনা পাম থেংক ইউ সাংসদ পুত্ৰ গৌৰৱ গগৈ এক আৱেগভৰা মুহূৰ্ত কান্দি উঠিছে গৌৰৱ গগৈ আৰু এয়া স্বাভাৱিক কাৰণ তেওঁ পিতৃ হেৰুৱাইছে অৱশ্যে গৌৰৱ গগৈ কৈছে এগৰাকী সফল পিতৃ আছিল তৰুণ গগৈ যদিও তেওঁ আজি আমাৰ মাজত নাই কিন্তু তেওঁৰ স্মৃতি সদায় থাকিব তেওঁ কেৱল এগৰাকী সফল পিতৃ নহয় সফল সমাজ নেতা আছিল ৰাষ্ট্ৰ নেতা আছিল বুলিও কৈছে গৌৰৱ গগৈয়ে সেয়া কেৱল গৌৰৱ গগৈৰে কথা নহয় সকলোৰে মুখত একেখিনি কথাই আমি শুনিবলৈ পাইছোঁ এক অত্যন্ত আৱেগভৰা মুহূৰ্ত বৰ্তমান ৰাজ্যত কাৰণ জনপ্ৰিয় এগৰাকী নেতাক হেৰুৱাইছে ৰাজ্যবাসীয়ে ৰাজ্যিক শোক পালন কৰা হৈছে আজিৰে পৰা তিনিদিনলৈকে লগতে তেওঁৰ নশ্বৰ দেহটো গুণমুগ্ধৰ বাবে শংকৰদেৱ কলাক্ষেত্ৰত ৰখাৰ ব্যৱস্থা কৰা হ'ব আৰু মই নিজে উপায়ুক্তৰ স্বাস্থ্যমন্ত্ৰী আমাৰ আগতে উপায়ুক্তৰ লগত কথা পাতিছে আমি এটুকুৰা চৰকাৰী মাটি তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰিবৰ কাৰণে বিচাৰিছোঁ আৰু এইটো আমি ভাবোঁ চৰকাৰে মহানুভৱতাৰ পৰিচয় দিব কাৰণ এই ব্যক্তিজনে সুদীৰ্ঘ জীৱন তেখেতে অসমবাসীৰ কাৰণে ত্যাগ কৰিছে এটা নিকা জীৱন সুদীৰ্ঘভাৱে তেখেতে অকল মুখ্যমন্ত্ৰীয়ে নহয় তাৰ আগতেও তেখেতে সাংসদ হিচাপে কেন্দ্ৰীয় মন্ত্ৰী হিচাপে আৰু মুখ্যমন্ত্ৰী হিচাপে গোটেই অসমখনৰ বাবে তেওঁ যিমানখিনি অৱদান আগবঢ়াই গ'ল গতিকে আমি চৰকাৰে সেই মহানুভৱতাটো দেখুৱাব বুলি আমি আশা কৰিছোঁ আৰু সেইকাৰণে তেওঁৰ এটুকুৰা মাটি তেওঁৰ কাৰণে চৰকাৰী মাটি আমি বিচাৰিছোঁ যাতে ভৱিষ্যতে তেওঁৰ স্মৃতি তাত আমি যুগমীয়া কৰি ৰাখিব পাৰোঁ আৰু মই আপোনালোকৰ যোগেদি অনুৰোধ কৰিছোঁ নিশ্চয় চৰকাৰে সোনকালে আমাক এই বিষয়ে আমাক সিদ্ধান্ত এটা দিব আৰু যদি কিবা কাৰণত চৰকাৰে দিব নোৱাৰেও তথাপিও আমি আমাৰ কংগ্ৰেছৰ এটুকুৰা মাটি আছে মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্স আপোনালোকে জানে যদি আমি চৰকাৰীভাৱে ক'তো মাটি নাপাওঁ তেতিয়া আমি মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সতেই তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰিবৰ কাৰণেও আমি মানে এটা সিদ্ধান্ত লৈছোঁ কিন্তু আমি আশাবাদী চৰকাৰে নিশ্চয় এইটো ইতিবাচক সঁহাৰি জনাব কালিলৈ পৰহিলৈ আমি আগতে কৈ দিছোঁ কালিলৈ ইয়াৰ পৰা তেখেতক ৰাতিপুৱা লৈ যোৱাৰ পাছত তেখেতক চৰকাৰী বাসভৱনত কিছু সময় ৰখাৰ পাছত ৰাজীৱ ভৱনলৈ অনা হ'ব আৰু ৰাজীৱ ভৱনলৈ আনোতে
সচিবালয়ক সোমোৱা হ'ব আৰু সচিবালয়তে বিধানসভাৰো কৰ্মচাৰীসকল বিষয়াসকল আহিব আৰু ৰাজীৱ ভৱনত প্ৰায় বিয়লি 4টা বজালৈকে তেখেতক ৰখা হ'ব দুপৰীয়াৰ পৰা আৰু সেইখিনি সময়ত গুৱাহাটীৰ বা যিসকল ৰাইজে কংগ্ৰেছ কৰ্মীয়ে তেখেতক শেষ শ্ৰদ্ধা জনাব আৰু যিসকলে নোৱাৰিব আহিব নোৱাৰিব তেখেত সেইসকলৰ কাৰণে আমি 4 বজাৰ পিছৰ পৰা ক্ষেত্ৰত আৰু সেইটো তেখেতসকলৰ পৰিয়ালৰ ইচ্ছা অনুযায়ী আমি তাত শংকৰদেৱ কলাক্ষেত্ৰত আমি ঠিক কৰিছোঁ কালিলৈ গোটেই দিন ৰাতিটো আৰু 25 তাৰিখে গোটেই দিন আৰু ৰাতি শংকৰদেৱ কলাক্ষেত্ৰত তেখেতৰ নশ্বৰ দেহ আমি ৰাখিম মৃতদেহ ৰাখিম আৰু তাতেই অসমৰ বিভিন্ন প্ৰান্তৰ আৰু দল মত নিৰ্বিশেষে সকলো ৰাইজে আহি তাক শ্ৰদ্ধাঞ্জলি জনাব শীৰ্ষ নেতৃত্বৰ পৰা আহিব শীৰ্ষ নেতৃত্বৰ পৰা আহিব এইটো যোগাযোগ চলি আছে আমি আপোনালোকক জনাম আহিব নিশ্চয় কিন্তু কোন কোন শীৰ্ষ নেতৃত্ব আহে এই কথাটো আমি আপোনালোকক কালি এয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আজি নিশা জি এম চি এইচতে ৰখা হ'ব তৰুণ গগৈৰ নশ্বৰ দেহ আৰু পুৱাহে লৈ যোৱা হ'ব চৰকাৰী বাসগৃহলৈ চৰকাৰী বাসগৃহৰ পৰা তৰুণ গগৈৰ নশ্বৰ দেহটো লৈ যোৱা হ'ব সচিবালয় আৰু ৰাজীৱ ভৱনলৈ তাৰ পাছত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত পৰহিলৈ ৰখা হ'ব আৰু 26 নৱেম্বৰত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব পোনপটীয়া সম্প্ৰচাৰ চলি থাকিব কিন্তু পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ তৰুণ গগৈৰ আত্মাৰ চিৰশান্তিৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰিছে ৰাজ্যজুৰি সেই প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হৈছে আজি সন্ধিয়া 5:34ৰ লগে লগে এই দুৰ্ভাগ্যজনক খবৰটো সন্মুখলৈ আহিল যে তৰুণ গগৈ আমাৰ মাজত আৰু নাই অসমৰ এগৰাকী অত্যন্ত জনপ্ৰিয় মুখ্যমন্ত্ৰী আছিল তৰুণ গগৈ তেওঁৱেই 3টা কাৰ্যকাল একেলগে সম্পন্ন কৰা প্ৰথমগৰাকী মুখ্যমন্ত্ৰী আৰু তেওঁক হেৰুৱাই সকলো শোক বিহ্বল হৈ পৰিছে অসমৰ দীৰ্ঘকালৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ একেৰাহে 15 বছৰ অসমৰ মুখ্যমন্ত্ৰী আছিল তেওঁ ক্ৰমাগত 3টা কাৰ্যকালৰ প্ৰথম মুখ্যমন্ত্ৰী অসমৰ তৰুণ গগৈ তৰুণ গগৈৰ জন্ম হৈছিল 1934 চনৰ 11 অক্টোবৰত তেতিয়াৰ শিৱসাগৰ জিলা আৰু বৰ্তমান যোৰহাটৰ ৰঙাজান চাহ বাগিচাত জি এম চি এইচত এতিয়াও বহু লোকৰ আগমন হৈ আছে বহুলোকে অন্তিম শ্ৰদ্ধাঞ্জলি জনাবলৈ জি এম চি এইচত গৈ উপস্থিত হৈছে ইতিমধ্যেই তেওঁৰ পুত্ৰৰ ভাষ্য আমি শুনালোঁ গৌৰৱ গগৈ আৱেগিক হৈ পৰিছে সেইটো অৱশ্যে স্বাভাৱিক কাৰণ তেওঁ পিতৃক হেৰুৱাইছে তাৰ পাছতো গৌৰৱ গগৈ মত আগবঢ়াইছে যে তৰুণ গগৈ সদায় সকলোৰে মাজত জীয়াই থাকিব তেওঁ যদিও কায়িকভাৱে নাই কিন্তু তেওঁৰ স্মৃতি সদায় সজীৱ হৈ থাকিব আমাৰ সতীৰ্থ বলেন ভট্টাচাৰ্য বৰ্তমান জি এম চি এইচৰ পৰাই লাইভত আছে পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ বলেন আৰু কোন কোন আহিছে এই মুহূৰ্তত চাওক প্ৰাঞ্জল চিৰতৰুণ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু নাই আৰু তৰুণ গগৈৰ বিয়োগৰ পিছতে বিশেষকৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আমি দেখিবলৈ পালোঁ যে কোনো আচলতে ৰাজনৈতিক দলৰ এটা নিৰ্দিষ্ট সংখ্যক লোক নহয় তাৰ বিপৰীতে দেখিব পাৰিছে ৰাজনীতিৰ যি পৰিসীমা ভাঙি তাত সকলো আচলতে ৰাজনৈতিক দল নেতা কৰ্মীকে আৰম্ভ কৰি অনুৰাগীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছিলে আৰু তেখেতসকলে এবাৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ নশ্বৰ দেহ তেখেতসকলে স্বচক্ষে চোৱাৰ কাৰণে এবাৰ তেখেতসকলে ঢাপলি মেলিছিলে আৰু দেখিব পোৱা গৈছিলে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত সেই সময়খিনি য'ত আচলতে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছিলে প্ৰায় 6 বজাত কিন্তু তাৰ পূৰ্বেই আচলতে আমাৰ মাজৰ পৰা নাইকিয়া হৈছিলে আৰু 5:34ত এই সেয়া সময় আছিলে যি সময় ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছিলে আৰু তাৰপিছতো এতিয়া নিশা প্ৰায় 9:10 বাকী আৰু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেতৰ য'ত আচলতে চিকিৎসাধীন হৈ আছিলে বিগত 26 আগষ্ট তাৰিখৰ পৰা য'ত চিকিৎসাধীন হৈ আছিলে সেই হাস্পাতালৰ মজিয়াত এই মুহূৰ্তত তেখেতৰ খবৰ ল'ব তেখেতৰ নশ্বৰ দেহৰ সন্মুখত শ্ৰদ্ধাঞ্জলি নিবেদন কৰিবলৈ সেইসকল গুণমুগ্ধৰ এই মুহূৰ্তত ভিৰ কৰা পৰিলক্ষিত হৈছে তেখেতসকলে ভিৰ কৰিছে কিন্তু ইতিমধ্যেই ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা বিশেষকৈ সুকীয়া সুকীয়াকৈ তেখেতসকলে ইতিমধ্যে কাৰ্যসূচী লৈছে আৰু সেই অনুসৰি বিশেষভাৱে শ্ৰদ্ধাঞ্জলি নিবেদন কৰাৰ ক্ষেত্ৰত যাতে
যিসকল তেখেতৰ অনুৰাগী সেই অনুৰাগীসকলৰ সুবিধা হয় সেই সুবিধাকণ কৰি দিয়াৰ কাৰণেই তেখেতক কাইলৈ ৰাতিপুৱাৰ ভাগত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা পোনে পোনে লৈ যোৱা হ'ব তেখেতৰ নশ্বৰ দেহ তেখেতৰ চৰকাৰী বাসভৱনলৈ আৰু তাৰপিছতে পোনে পোনে লৈ অহা হ'ব অসম সচিবালয়লৈ আৰু অসম সচিবালয়ৰ পৰা ৰাজীৱ ভৱনত আবেলি প্ৰায় 4 বজা পৰ্যন্ত ৰখা হ'ব আৰু তাৰপিছতেই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আছুতীয়াকৈ ৰখা ব্যৱস্থা গ্ৰহণ কৰিছে আৰু য'ত আচলতে এটা দিন সম্পূৰ্ণৰূপে তাত ৰখা হ'ব আৰু যিসকল ৰাজ্যৰ বা বিভিন্ন স্থানৰ অনুৰাগীসকল আহিব তেখেতক সাক্ষাৎ বা তেখেতক নশ্বৰদেহ শ্ৰদ্ধাঞ্জলি নিবেদন কৰাৰ উদ্দেশ্যে তেখেতসকলে তাত শ্ৰদ্ধাঞ্জলি শেষ শ্ৰদ্ধা নিবেদন কৰিব পাৰিব। ইতিমধ্যে তেখেতৰ পুত্ৰই কিছু সময় পূৰ্বে পিতৃহাৰা হোৱা গৌৰৱ গগৈয়ে অতি আৱেগিকভাৱে আৰু দুচকু লটকৰে ফুৰিছে আৰু কৈছে যে তেখেতে নিজেই আচলতে গৌৰৱ অনুভৱ কৰিছিলে আৰু তেখেতৰ পিতৃ মুখ্যমন্ত্ৰীগৰাকীৰ যিধৰণৰ আচলতে সামাজিক দিশতেই নহয় ৰাজনীতিৰ দিশতে নহয় এগৰাকী সফল পিতৃৰূপে তেখেতক যিখিনি কৰিবলগা আছিলে সেই সকলোখিনি যেন কৰোঁতো কতো কুটি কৰা নাছিলে আৰু সেয়াই আচলতে তৰুণ গগৈৰ আজিৰ দিনটোত বিশেষকৈ বিভিন্ন মতবিৰোধ থকা ৰাজনৈতিক দলৰ যিসকল প্ৰতিনিধিয়ে উপস্থিত হৈছিলে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেতসকলে কিন্তু সেই কথাই প্ৰকাশ কৰিছে এগৰাকী সফল ৰাজনীতিকেই নহয় তাৰ লগতে তেখেতৰ স্বভাৱ সুলভ যিধৰণৰ পৰামৰ্শ আছিলে সেই পৰামৰ্শ কোনোদিন তেখেতসকলে আওকাণ কৰা নাই আৰু প্ৰতিগৰাকীক আচলতে নিজৰ সমবয়স বা নিজৰ আচলতে যিধৰণৰ আচৰণ সেই আচৰণেই তেখেতক বিশেষকৈ মোহাকৃত কৰিছিলে আৰু সকলোকে যেন আপোন কৰি ল'ব পাৰিছিলে সেয়াই যেন আছিলে তৰুণ গগৈৰ এক বিশেষ বৈশিষ্ট্য আৰু যাৰ কাৰণে আজি তেখেতৰ এই বিয়োগৰ দিনটোত বিশেষকৈ ৰাতিপুৱাৰ ভাগৰে দেখি পাইছিল যেতিয়া শ্ৰীৰাকেশৰ স্বাস্থ্য অৱস্থা যথেষ্ট জটিল আৰু সংকটজনক আছিলে সেই সময়ৰ পৰাই এই মুহূৰ্তলৈকে কিন্তু লোকে লোকাৰণ্য হৈ পৰিছে আৰু গুণমুগ্ধসকল এই মুহূৰ্তত উপস্থিত হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত। আমি এই মুহূৰ্তত যদি সম্ভৱ হয় তেখেতৰ অনুৰাগী বা যিসকলে এই মুহূৰ্তত খবৰ ল'বলৈ আহিছে সেইসকলৰ মাজৰে একাংশ হতেও আমি এই মুহূৰ্তত কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ প্ৰতিগৰাকী আচলতে এই মুহূৰ্তত অতিকৈ আৱেগিক হৈ পৰিছে। এগৰাকী সফল ৰাজনীতিকৰ যি বিয়োগ সেই বিয়োগত বিশেষকৈ মৰ্মাহত হৈ পৰিছে আৰু এই সময়খিনি ক্ষণখিনি যদি আমি এই মুহূৰ্তত যদি সম্ভৱ হয় আজমল ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে দাদা অকণমান দাদা যদি সম্ভৱ হয় আমি 2 মিনিট কথা চেষ্টা কৰিম তেখেতৰ বিয়োগৰ পিছতে আমি ৰাতিপুৱা ভাগতো এবাৰ আহিছিলে তাৰপিছত এই বাতৰি শুনাৰ পিছত আপোনাৰ আহিছোঁ মোৰ যোৱাৰ আধা ঘণ্টা পিছত তেখেতে দেহান্ত হৈছে। মই ইয়াৰ পৰা ওলাই গগৈৰ আমাৰ কি নাম গৌৰৱ গগৈৰ ঘৰত গৈছোঁ তাৰ মাৰ লগত মই দিদি মাতি আনি তেখেতৰ খবৰ লৈছোঁ বুজ লৈছোঁ তাৰপিছত মই ঘৰত গৈছোঁ আৰু আমি টেলিভিশ্যনত খবৰ পালোঁ যে তেখেতৰ ডেথ হৈ গ'ল। আজিৰ তাৰিখত এশ এগৰাকী ৰাজনৈতিক বিদ্যা হিচাপেই তৰুণ গগৈ সীমিত নহয় তেখেতৰ যি দৃষ্টিভংগী তেখেতৰ সমাজখনৰ প্ৰতি যি তেখেতৰ স্বভাৱসুলভ এটা ব্যৱহাৰ বা মানুহৰ লগত যিটো আছিলে সেয়া আচলতে কোনোগৰাকী ৰাজনীতিকেই নিজৰটো আচলতে ধৰি ৰাখিছিলে কিন্তু তেখেত সেয়া তাৰ যেন এক ব্যতিক্ৰম আছিলে সেয়া কিন্তু প্ৰমাণ হৈছে। সেইটো আজি একদম সঁচা কথা তেখেত এক ৰাজনীতিবিদ নাছিল ইয়াৰ ওপৰত বহুত ওপৰত এজন মানুহ আছিল মানুহে চিনি নাপাব পৰা নাই এই মানুহজনক পলিটিকেল ময়দানততো পলিটিচিয়ান আছিল সেইটো আমি ক'ব নালাগে তেখেতৰ লছ আমি আমাৰ জাতীয় লছ আমাৰ অসমৰ লছ নহয় বল্কে ইণ্টাৰনেশ্যনেল লছ তেখেতৰ এইটো নেশ্যনেল লছ এই মানুহজনৰ নিচিনা কোনো মানুহ আমি কেতিয়া পাম সেইটো মোৰ আশা নাই আৰু তেখেতৰ মানুহজনৰ খাচ কৰি আমাৰ মুছলিম ল'ৰা ছোৱালীসকলৰ এডুকেশ্যনৰ ওপৰত বহুত ষ্ট্ৰেছ আছিল আৰু মোক সদায় কৈছে বোলে আজমল তুমি নাৰী শিক্ষাৰ ওপৰত ধ্যান দিয়া মুছলমান ছোৱালীসকলক বেছ থাকি বেছ পঢ়াব লাগে মডাৰ্ণ এডুকেটেড দিব লাগে এডুকেশ্যন দিব লাগে সেইটোৰ ওপৰত তেখেতৰ বহুত ষ্ট্ৰেছ আছিল আৰু সেইটোৰ কাৰণে মই তেখেতৰ আভাৰী তেখেত মোৰ ঘৰত বম্বে আমাৰ হোজাই ঘৰত 2 বাৰ গৈছে আমাৰ হস্পিটেলত 2 বাৰ গৈছে তাৰপিছত বম্বে তেখেত আমাৰ ইয়াত 2 বাৰ গৈছে আমাৰ ঘৰত আজমলৰ ওচৰত আৰু তেখেত যেতিয়া বম্বেত বেমাৰ আছিল হাৰ্টৰ প্ৰব্লেম তেখেতে অপাৰেশ্যন হৈছিল মই নিজে ইয়াৰ পৰা অসমত থাকি মই তেখেতৰ কাৰণে দেখাৰ কাৰণে মই গৈছোঁ আৰু সেই ৰিলেশ্যনটো আমাৰ ভিতৰুৱা লাষ্টলৈকে এই ৰচনা আমাৰ চলিছে। বিশেষকৈ ধন্যবাদ জনাইছোঁ। এয়া হৈছে ইউ ডি এফ প্ৰধান বৰদিনী আজমল ডাঙৰীয়া আৰু তেখেতে উল্লেখ কৰিলে তেখেতে কি ধৰণৰ আচলতে তেখেতক ওচৰৰ পৰা পাইছিলে আৰু পোৱা সময়ছোৱাত কি ধৰণৰ এক নীতি আদৰ্শৰ বজাই ৰাখি মাথোন ৰাজনীতিতে সীমাবদ্ধ নাথাকি তাৰ উপৰিও সামাজিক সাংস্কৃতিক দিশসমূহত যি ধৰণৰ অৱদান আছিলে সেই অৱদানসমূহৰ ক্ষেত্ৰত তেখেতে মন্তব্য আগবঢ়ালে। মুঠৰ ক'ব পাৰি যে এয়াই যেন এক প্ৰকাৰ সুকীয়া সুকীয়া এক পৰিচয় আছিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ আৰু তাৰ বাবে আজি এই বিশেষ
তথা তেখেতৰ বিয়োগৰ এই মুহূৰ্তৰ পিছতে বিশেষকৈ স্বাভাৱিকতে সমগ্র অসমবাসী এই মুহূৰ্তত মৰ্মাহত হৈছে। অসমবাসী প্ৰতিটো পৰিয়াল বা প্ৰতিটো আচল প্ৰতিগৰাকী লোকেই এই ক্ষেত্ৰত বিশেষকৈ যাতে শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব পাৰে তাৰ কাৰণেও সকলো ব্যৱস্থাও ৰখা হৈছে আৰু অহা 26 তাৰিখেহে তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। আৰু এই ক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছৰ পৰা কোৱা হৈছে যে তেখেতৰ যিসমূহ আদৰ্শ বা কীৰ্তি যদি জীয়াই ৰাখিবৰ বাবে চৰকাৰী এক ভূমিৰো প্ৰয়োজন বুলি কোৱা হৈছে। যদি সেয়া নহয় তেতিয়াহ'লে মানবেন্দ্ৰ শৰ্মা কমপ্লেক্সতে তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। যদিও বা চৰকাৰীভাৱে এই মুহূৰ্তত কোৱা হোৱা নাই যে গুৱাহাটীৰ কোন স্থানত তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। নিশ্চয় বলেন, অন্ত্যেষ্টিক্ৰিয়াক লৈ এতিয়া যিহেতু এটা বিশেষ মত আহিছে যে তেওঁক চৰকাৰী ভূমিত বিশেষভাৱে অন্ত্যেষ্টিক্ৰিয়া সম্পন্নৰ ব্যৱস্থা কৰা হওক, প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা এই পৰামৰ্শ আগবঢ়োৱা হৈছে। অৱশ্যে চৰকাৰে এই ক্ষেত্ৰত কি সিদ্ধান্ত লয় সেয়া লক্ষণীয় হ'ব। আমি আমাৰ পোনপটীয়া সম্প্ৰচাৰ চলাই থাকিম, কিন্তু পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ।